নমস্কাৰ প্রিয় দৰ্শক আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ তিনিটা শুকান জলকীয়ালৈ জ্বলাই দিয়ক নিমিষতে শত্ৰুও শেষ আৰু সিহঁতে কৰা যাদুও শেষ যদি আপোনাৰ জীৱনত আপোনাৰ শত্ৰুৱে বা আপোনাৰ দুশ্মনে চাৰিওফালৰ পৰা আপোনাক আগুৰি ধৰিছে বা সিহঁতে আপোনাৰ জীৱনত এনেকুৱা ধৰণৰ ক্ৰিয়াকৰ্ম কৰাই আছে যে সকলো ধৰণে সকলো ঠাইৰ পৰা আপুনি দুখ কষ্ট পাই আছে আৰু আপুনি আপোনাৰ শত্ৰু বা দুশ্মনৰ পৰা ইমানেই অশান্তি পাই আছে যে আপোনাৰ এনেকুৱা লাগিছে যে যিকোনো প্ৰক্ৰিয়াৰে আপুনি সেই শত্ৰুবোৰৰ পৰা এই দুশ্মণবোৰৰ পৰা আঁতৰি আহিব বিচাৰে তেন্তে বিশ্বাস কৰক যে আজিৰ ভিডিঅ'টোত যি তিনিটা শুকান জলকীয়াৰে এটা সৰু উপায় কৰি লওক এই উপায়টো যেতিয়াই আপুনি কৰিব আপোনাৰ শত্ৰুৰ বা আপোনাৰ দুশ্মানৰ অৱস্থা নাইকিয়া হৈ পৰিব আৰু সিহঁতে ওলোটাকৈ গণিবলৈ আৰম্ভ কৰি দিব সিহঁতে বিচাৰিলেও আপোনাৰ একো ক্ষতি কৰিব নোৱাৰিব যিদৰে শুকান জলকীয়াৰ জ্বলা বহুত বেছি হয় আৰু ইয়াৰ সোৱাদো বহুত জ্বলা হয় সেইদৰে নিজৰ জ্বলাৰে এই শত্ৰুৰ সকলো শক্তি নাইকিয়া কৰি পেলাব আৰু আপোনাক কৈ থওঁ যে শুকান জলকীয়াৰ যিমান উপায় আপুনি কৰিব পাৰে ই বহুত সোনকালে কাম কৰে মানে অতি শীঘ্ৰেই ই কাম কৰিবলৈ আৰম্ভ কৰি দিয়ে গতিকে বেয়াতকৈ বেয়া নজৰো অতি শীঘ্ৰেই নাইকিয়া কৰে এই শুকান জলকীয়াই কাৰোবাৰ যদি বেয়া নজৰ লাগি যায় তেন্তে শুকান জলকীয়া সহজে সেই ব্যক্তিজনৰ ওপৰত কাম কৰে আৰু তেওঁৰ ওপৰত লাগি থকা নজৰ আঁতৰি যায় সেইকাৰণে জলকীয়া আৰু জালুকৰ যি উপায় হয় সেয়া বহুত উত্তম হয় বিশেষকৈ যদি শত্ৰুৰ পৰা কষ্টত আছে দুশ্মানৰ পৰা কষ্টত আছে তেন্তে আপুনি সদায় শুকান জলকীয়াৰ উপায় অৱশ্যই কৰক শুকান জলকীয়া আৰু জালুকে অতি শীঘ্ৰেই কাম কৰে আৰু হাজাৰ বা লাখ শত্ৰুকো উলিয়াই বাহিৰলৈ পঠিয়াই দিয়ে শুকান জলকীয়া ইমানেই শক্তিশালী হয় ইয়াৰ উপায় ইমানেই চমৎকাৰী হয় যেতিয়াই আপুনি এই উপায় কৰিব এদিন বা দুদিনৰ ভিতৰতে ইয়াৰ প্ৰভাৱ দেখিবলৈ পাব যিসকল লোকে আপোনাক সকলো ফালৰ পৰাই কষ্ট দি আছে অশান্তি কৰি আছে সিহঁতৰ সকলো অঁকাত বাহিৰলৈ উলিয়াই আনে এই শুকান জলকীয়া আৰু শুকান জলকীয়াৰ উপায়ে শুকান জলকীয়া উপায়সমূহ কি আৰু কেনেদৰে কৰিব লাগিব আজিৰ এই ভিডিঅ'টোত জনাম আপোনালোকক তেন্তে আহক বেছি পলম নকৰি আৰম্ভ কৰক ইয়াৰ উপায়সমূহৰ বিষয়ে প্ৰিয় দৰ্শকসকল এই উপায়সমূহ আপুনি আপোনাৰ গুপ্ত শত্ৰুৰ বাবেও উপয়োগ কৰিব পাৰিব নাইবা যিবোৰ শত্ৰুৱে আপোনাক সন্মুখৰ পৰা কষ্ট দি আছে সিহঁতকো এই শুকান জলকীয়াৰ এই উপায়ে সম্পূৰ্ণৰূপে প্ৰয়স্ত কৰিব শত্ৰু লাগিলে এটাই হওক বা বহুতেই হওক বহুত মানুহৰ এটাই প্ৰশ্ন থাকে যে বহুত শত্ৰু আছে আৰু বহুত শত্ৰুক দূৰ কৰাৰ বাবে এটা উপায় লাগে তেন্তে এইটোৱেই সেই উপায় হয় যে যাৰ দ্বাৰা সকলো শত্ৰুকে আপুনি আপোনাৰ জীৱনৰ পৰা ওলোৱাই বাহিৰ কৰি দিব পাৰিব লাগিলে গুপ্ত শত্ৰুৱেই হওক বা সন্মুখৰ কোনো শত্ৰুৱেই হওক লাগিলে হাজাৰ শত্ৰুৱেই হওক বা আপোনাৰ জীৱনত এনেকুৱাও শত্ৰু আছে যে যাৰ বিষয়ে আপুনি একোৱেই নাজানে তেনে শত্ৰুকো আপুনি আপোনাৰ জীৱনৰ পৰা বাহিৰ কৰি দিব পাৰিব ইমানেই উত্তম আৰু ইমানেই অদ্ভুত উপায় হয় যে এই তিনিটা শুকান জলকীয়াৰ আজিৰ সময়ত শত্ৰু যিমানেই বাঢ়ি গৈ আছে আৰু সিহঁতৰ শক্তিও সিমানেই বাঢ়ি গৈ আছে যিদৰে সময়ো বাঢ়ি গৈ আছে সেইদৰে শত্ৰুও সিহঁতৰ শক্তিও সিমানেই বঢ়াই গৈ আছে কিদৰে বঢ়ায় বহুত বেছি তান্ত্ৰিক ক্ৰিয়া কৰাই দিয়ে কাৰোবাৰ ওপৰত কাৰোবাৰ ঘৰখনৰ ওপৰত কৰাই দিয়ে কাৰোবাৰ বেপাৰ বাণিজ্যত কৰাই দিয়ে আৰু কাৰোবাৰ বুদ্ধিকেই বান্ধি পেলায় এনেধৰণৰ ক্ৰিয়াকৰ্ম সিহঁতে কৰাই থাকে যদি আপুনি এই উপায়টো কৰিব পাৰে যিটো উপায় আজি মই আপোনাক ক'বলৈ গৈ আছোঁ আপোনাৰ বুদ্ধিকেই বান্ধি নথক কিয় আপোনাৰ বেপাৰকে বান্ধি নথক কিয় লাগিলে আপোনাৰ ঘৰখনকেই বান্ধি নথক কিয় সকলো বন্ধনবাৰ খোল খাই যাব যদি উপায়টো আপুনি কৰিব পাৰে তেন্তে জানো আহক উপায়টো কিদৰে কৰিব লাগিব তিনিটা শুকান জলকীয়া ক'ত জ্বলাব লাগিব আৰু কোনদিনাখন আপুনি এই উপায়টো কৰিব লাগিব প্ৰথমে আপুনি ল'ব লাগিব তিনিটা শুকান জলকীয়া এনেকুৱা জলকীয়া ল'ব যাতে জলকীয়াটোত ঠাৰিকেইডাল লাগি থাকে কাৰণ কিছুমান শুকান জলকীয়া ঠাৰিডাল লাগি নাথাকে এটা সৰু কৰ্পূৰত টুকুৰা ল'ব ইয়াৰ পিছত ল'ব লাগিব এখন কাগজ বগা ৰঙৰ সাধাৰণ এখন কাগজ ল'ব লাগিব তাত কোনো ধৰণৰ শব্দ লিখা থকা হ'ব নালাগিব বা কোনো ধৰণৰ লাইন অঁকা থাকিব নালাগিব সম্পূৰ্ণ প্লেইন কাগজ এখন ল'ব লাগিব এটা কলম আপুনি ল'ব লাগিব যাৰ ৰং ক'লা হয় ঘৰৰ যিকোনো ঠাইত বহি আপুনি এই উপায়টো কৰিব লাগিব কিন্তু এনেকুৱা ঠাইত বহি কৰিব যাতে সেই ঠাইলৈ কোনেও যাব নোৱাৰে ঘৰৰ এটা ৰুমত বহি কৰিব আৰু দুৱাৰখন বন্ধ কৰি ল'ব আপুনি চেষ্টা কৰক যে আপুনি সেই সময়ত এই উপায়টো কৰক যে যিটো সময়ত আপোনাক কোনেও ডিষ্টাৰ্ব কৰিব নোৱাৰে যাতে কোনেও আপোনাক মাত লগাব নোৱাৰে তেনে সময়ত আপুনি উপায়টো কৰক যদি উপায়টো কৰোঁতে কোনোবাই আপোনাক ডিষ্টাৰ্ব কৰে তেনে ক্ষেত্ৰত এই উপায়টোৱে কোনো কাম নকৰে এই কথাটোৰ ওপৰত আপুনি ধ্যান ৰাখিব লাগিব সৰ্বপ্ৰথমে আপুনি কি কৰিব লাগিব সৰ্বপ্ৰথমে আপুনি দক্ষিণ মূৰ হৈ বহিব লাগিব অৰ্থাৎ আপোনাৰ মূৰ্ত দক্ষিণ দিশত কৰি মাটিত বহি লৈ এই উপায়টো কৰিব মহিলা হওক বা পুৰুষেই এই উপায়টো সকলোৱে কৰিব পাৰিব এতিয়া আপুনি কি কৰিব আপুনি যিখন বগা কাগজ লৈছে তাত কলা ৰঙৰ কলমেৰে কাগজখনত শত্ৰু বুলি লিখিব লাগিব নাম বুলি লিখাৰ প্ৰয়োজন নাই কেৱল শত্ৰু বুলি লিখিলেই হ'ল যদি আপুনি নাম লিখে তেন্তে কেৱল এজন শত্ৰুহে দূৰ হ'ব যিবোৰ শত্ৰুৰ বিষয়ে আপুনি নাজানে যিবোৰে আপোনাক পিছফালৰ পৰা বাৰ কৰি আছে সিহঁতকতো দূৰ কৰিব লাগিব কিয়নো বহুত মানুহটো নাজানেই সিহঁতৰ কিমান শত্ৰু আছে শত্ৰু বুলি লিখিলেই বেছি উত্তম হ'ব এতিয়া আপোনাৰ লগত যি তিনিটা শুকান জলকীয়া আছিল সেই জলকীয়াকেইটা আপোনাৰ সৌ হাতত লৈ আপোনাৰ মূৰৰ পৰা ভৰিত দিশে হাত বাৰ ঘড়ীৰ কটাৰ ওলটা দিশে ঘূৰাই শত্ৰু লিখি ৰখা বগা কাগজখনত ৰাখি দিব ইয়াৰ লগত যিটো কৰ্পূৰ আপুনি লৈছিল সেই কৰ্পূৰ টুকুৰাটোও তাতে ৰাখি থওক তাৰপিছত আপুনি এইখিনি জ্বলাই দিব লাগিব কিন্তু ক'ত জ্বলাব লাগিব মুকলি ঠাইত এইখিনি আপুনি জ্বলাব লাগিব আপুনি এইখিনি আপোনাৰ ঘৰৰ বাৰাণ্ডাত জ্বলাব পাৰিব ঘৰৰ চাদত জ্বলাব পাৰিব বা বাহিৰত যিকোনো ঠাইত জ্বলাব পাৰিব যাতে এই উপায়টো কৰোঁতে আপোনাক কোনেও দেখা নাপায় দুপৰীয়াও কৰিব পাৰে কিয়নো দুপৰীয়া সময়টো অলপ শান্তি হৈ থাকে নাইবা ৰাতিও কৰিব পাৰিব শুকান জলকীয়া কৰ্পূৰ টুকুৰা আৰু শত্ৰু লিখি ৰখা বগা কাগজখন জ্বলি যোৱাৰ পিছত ৰৈ থকা ছাইখিনি আপোনাৰ ঘৰৰ পৰা কিছু আঁতৰত লৈ পেলাই দিব ছাইখিনি পেলাই থৈ আহোঁতে পিছপিনে কোনো কাৰণতেই ঘূৰি নাচাব এতিয়া এটা কথা হ'ল যে এই উপায়টো আপুনি কোনদিনাখন কৰিব লাগিব এই উপায়টো কৰোঁতে আপুনি সপ্তাহটোৰ যিকোনো এটা দিন কৰিব পাৰে এই উপায়টোৰ কোনো নিৰ্দিষ্ট দিন বা বাৰ মানিব নালাগে আপুনি আপোনাৰ সুবিধা অনুযায়ী যিকোনো এটা বাৰ বাচি লৈ এই উপায়টো কৰিব এই উপায়টো আপুনি তিনিবাৰ কৰিব লাগিব তিনিবাৰ কৰাৰ অৰ্থ এই নহয় যে এদিনতে তিনিবাৰ কৰিব লাগিব আপুনি বেলেগে বেলেগে তিনিদিনত তিনিবাৰ এই উপায়টো কৰিব লাগিব অৰ্থাৎ এদিনত এবাৰ যদি মোৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেন্তে লাইক কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেতিয়াহ'লে আজিলৈ ইয়াতে সামৰিছ কাইলৈ পুনৰ লগ পাম আন এটি ভিডিঅ'ৰ সৈতে ধন্যবাদ